নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল অসমীয়া ব্লগস। সো ফ্রেন্ডস, সো আগতে একদম প্রথমতে মই আপোনালোকক থ্যাংক ইউ কব বিচাৰিছো, কারণ মই ভিডিও নিদিয়ার পিছতো মই 920 সাবস্ক্রাইবার থাকুতেই মানে মই লাস্ট ভিডিও কৰিছিলো এক্সামৰ আগত। এতিয়াতো আমাৰ ফাইনাল এক্সাম চলি আছে, এতিয়া মোৰ সাবস্ক্রাইবার হৈ গল গাইজ 1.06K, মানে 1060। মই যেতিয়া চাইছিলো অলপ আগত, এই ভিডিওটো বনোৱাৰ আগত চাইছিলো 1067 হৈ গল মানে সাবস্ক্রাইবার্স। মই ভিডিও নিদিয়ার পিছতো ইনাম এনেকুৱা টাইপ কাৰণে এক্সপেক্ট কৰা নাছিলো যে মানে ভিডিও নিদিয়াকে মানে সাবস্ক্রাইবার হব। হঠাৎ এটা মানে মোৰ ভিডিও আছিল আজিৰ পৰা 4 মাহমান আগতে, ও বোলো নমস্কাৰ যে আছে তেওঁলোকৰ লগত মানে প্ৰেংক কল এটা কৰিছিলো, আপোনালোকে যোনে যোনে চোৱা নাই তলত চাই ল'ব পাৰে মোৰ একাউণ্টত যাই কিনে। সেইটো ভিডিঅ' এতিয়া গাইছ মোৰ পুৰা একদম মানে ভাইৰেল হৈ আছে আৰু মানে লাহে লাহে 1K, 2K, 3K, 4K, 5K ভিউজ আহি আছে আৰু ভিউজ বেছি আহি আছে, তাৰে ওপৰতে মোৰ সাবস্ক্রাইবার্সো আহি আছে। সো গাইছ থেংক ইউ, মোৰ বহুত ভাল লাগিছে। আৰু যেতিয়া মানে ইউটিউবটো ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মানে ভবা নাছিলোঁ যে কেতিয়াবা মোৰো 500 সাবস্ক্রাইবারো হ'ব, বা এনেই বনাই আছিলোঁ চবে মই মানে ভাল পাওঁ এইবিলাক মানে বাহিৰা কামবোৰ কৰি কিনে, মানে পঢ়াতকৈ জানাই আৰু মই পঢ়াতকৈ বেছি এইবিলাক কাম কৰি ভাল পাওঁ গাইছ। এনেকুৱা টাইপকৈ মানে যেতিয়া মানে কৰি আছোঁ তেতিয়া মানে কি হ'ল, মই ভাবিছোঁ যে এনে কৰি থাকিম আৰু যোনটো মানে নিজৰ ভাল লাগে কাম লগাই সেইটো কৰি থাকিব লাগে। মই ভবা নাই যে মোৰ সাবস্ক্রাইবার হ'ব বা দুটা মানুহে মোক চিনি হ'ব, এনেকুৱা টাইপ মই একোৱে ভবা নাছিলোঁ গাইজ। বা 1K সাবস্ক্রাইবার হওয়াতো আশাইটো করা নাছিল, মই একেবারে আশা করা নাই মোৰ হ'ব না নহয়। কিন্তু এতিয়া চাব যাও যে মোৰ ফাইনালি গাইজ 1K সাবস্ক্রাইবার হৈ গল, 1K পার হব, 1.1K টো হবই লাগে, মানে 1100 সাবস্ক্রাইবার্স হব। এতিয়া 68 হল, 1068 লাইকে 1.10K হব যাই আছে। এনেকে মোক মৰম দি থাকক গাইজ, যাতে আৰু মানে ভাল ভাল কন্টেন্ট আনিব পাৰো। আৰু এইকেইদিন মই ভিডিঅ' দিয়া নাছিলোঁ কাৰণ জানেই হাই ছেকেণ্ডাৰী আৰু মেট্ৰিক এক্সাম চলি আছে, মই হাই ছেকেণ্ডাৰী ফাইনেল দি আছোঁ এতিয়া, সেইকাৰণে মানে ভিডিঅ' চিডিঅ' কৰিব পৰা নাছিলোঁ। আছে মোৰ, আজিতো মই এতিয়া ভিডিঅ' কৰি আছোঁ মোৰ আজি মাৰ্চৰ 2 তাৰিখে মই আজি ভিডিঅ'টো কৰি আছোঁ। এতিয়া আপোনালোকে চাই আছে চাগে মাৰ্চৰ 3 তাৰিখ বা 4 তাৰিখে আপোনালোকে ভিডিঅ'টো পাব, মাৰ্চৰ 7 তাৰিখেহে আমাৰ এক্সামটো শেষ হ'ব। সেইকাৰণে মই ভিডিঅ' কৰিব পৰা নাই, বহুতে কৈছে যে ভিডিঅ' কিয় অহা নাই, লগ পালেও বহুতে কৈছে ভিডিঅ' অহা নাই কাৰণ এক্সামৰ কাৰণে। এইটো চাওক গাইজ 1.06K, আৰু মোৰ একদম মানে ফাৰ্ষ্ট ভিডিঅ' কোনটো আছিল আপোনালোকক দেখাই আছোঁ অলপ। এইটো চেনেল মই ব্লগিং চেনেল হিচাপে বনাইছো, আৰু এইটো মোৰ ৰুম, এইটো মোৰ ৰুম। সো গাইজ দেখিলে মানে মই 3 বছৰ 4 বছৰ আগত এনেকুৱা টাইপকে এইটো ফাৰ্ষ্ট মানে ভিডিঅ'টো বনাইছিলোঁ, আৰু সেইও মানে জছত বনাইছিলোঁ। আগত এটা ভিডিঅ' মই দিছোঁ কিউ এন এৰ, সেইটোৰ ভিডিঅ'ত মানে গোটেই ডিটেইলছত কোৱা আছিল যে মানে কিয় ব্লগ ষ্টাৰ্ট কৰিলোঁ। এতিয়াও বাৰু কৈ দিওঁ, ভিডিঅ'টো মই ষ্টাৰ্ট কৰিলোঁ কাৰণ গাইজ মানে মোৰ এটা ফ্ৰেণ্ড আছিল, নামটো নকওঁ বাৰু, সি মানে এটা টাইমত দুৰ্গা পূজা চলি আছিল আজিৰ পৰা 3-4 বছৰ মানে, সি ক'লে যে মানে ভিডিঅ'ত এটা বনাওঁ দে, ব্লগিং চেনেল এটা খোলোঁ। তেতিয়া মানে মই ব্লগ চোৱাত ইমান গুৰুত্ব দিয়া নাছিলোঁ, সি ক'লে যে মানে ব্লগিং চেনেল এটা খোলোঁ, অডিঅ' ব্লগ বনাওঁ, এনেকুৱা টাইপকৈ ক'ৰবাত যাওঁ এনেকুৱা, মই ক'লোঁ হ'ব দে ভালেই হ'ব। তাৰপিছত এনেকৈ দুয়ো এটা চেনেল খুলিলোঁ, সেইটো খোলাৰ পিছত মানে কি হ'ল, দুৰ্গা পূজাত ভিডিঅ' বনাব গ'লোঁ, বনবা যোৱাৰ পিছত মানে এই ভিডিঅ' চিডিঅ' হ'ল, আহিলোঁ ঘৰত, তাৰে পিছত মানে সি ক'ব ধৰিলে যে মানে ভিডিঅ'টো নিদিওঁ দে, ভাল হোৱা নাই নিদিওঁ, মানে মোৰ খং উঠিল, মোৰ জোচ উঠি গ'ল, মানে জোচতকৈ বেছি খং উঠিছিল মোৰ যে ইমান কষ্ট কৰি গ'লোঁ, অলপতো বুজিব লাগে ন কষ্টৰ কথা, যি ফাৰ্ষ্ট ভিডিঅ' হয় ভাল হওক বেয়া হওক দি দি পিছত সি মানে দিয়া নাই। তাৰপিছত মই ভাবিলোঁ কি জোচতে যা, মই এটা নিজে নিজৰ ইউটিউব চেনেল এটা খোলোঁ, যি ছাবস্ক্ৰাইবাৰ আহে লাইক আহে বা নাই হ'লেও কথা নাই, 10টা ছাবস্ক্ৰাইবাৰ হ'লেও 20টা ছাবস্ক্ৰাইবাৰ হ'লেও মই এনে দি থাকিম, মই ভাল পাওঁ। মোৰ তেতিয়া মানে মন গৈছিল আৰু জোচত আছিলোঁ ন, সেইকাৰণে লগ লগ দি দিলোঁ। তেনেকুৱাকৈ মানে দিন ধৰি ধৰি আহি পালে মই আজি মানে ফাইনেলি গাইজ 1K ছাবস্ক্ৰাইবাৰ্ছ পালোঁ। আপোনালোকে মানে ইমান মৰম কৰিছে গাইজ, সেইটো কাৰণত মই একদম মানে মনৰ পৰা একদম থেংক ইউ গাইজ। আৰু যাতে এনেকুৱা টাইপকে ছাপৰ্ট কৰি দিয়ে মোক এই এক্সামৰ কেইদিনতো মানে ভিডিঅ' নিদিয়াৰ পিছতো যেদিন আমি ছাবস্ক্ৰাইবাৰ্ছ পালোঁ বা ভিউজো ভালকৈ ভালেখিনি আহি আছে, যাতে আগলৈও এনেকুৱা টাইপকে মানে লাইক কৰে আপোনালোকে বা যোনে যোনে ভিডিঅ'বোৰ চাই চবেই যাতে লাইক কৰি যায়, তাৰপিছত শ্বেয়াৰ কৰে, তাৰপিছত আৰু নতুনকৈ আহিবলৈ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে, আজি যোনে চাই আছে আৰু সেইটোৱে, তেতিয়া মই মানে এটা জোচ পাম ন যে আৰু আগবাঢ়ি যাম, সেইকাৰণে আশীৰ্বাদ কৰিব গাইজ। আৰু তেনেকুৱা টাইপকৈ মানে ভিডিঅ'টো মই ষ্টাৰ্ট কৰিলোঁ, আৰু মোৰ ফাৰ্ষ্ট টাইম ছাবস্ক্ৰাইবাৰ্ছ 600 নে 700 থাকোঁতে মই মোৰ লাইফৰ ফাৰ্ষ্ট টাইম মানে মই ছাবস্ক্ৰাইবাৰ্ছক লগ পাইছিলোঁ মোৰ, মানে সিহঁতে মোক গুৱাহাটীত মিনি তাজমহলত গৈছিলোঁ, ভিডিঅ' আছে আপোনালোকে যদি চোৱা নাই চাই ল'ব যাই কিনে,
তাতে মানে লগ পাইছিলো মই আগতে চিনি পালে যে ইনষ্টাগ্ৰামত দেখিছে তাৰপিছত ইউটিউবৰ কথাও গম পালে মোক সুধিছে মোক কৈছে এনেকুৱা টাইপকে ভাল লাগে বোলে সেইটোৱে আৰু আপোনালোকে সৰু সৰুকৈ ক্লিপ কেইটামান লগা কিনে ইয়াতে দি দিম আপোনালোকে চাব এতিয়া চাওঁ বলক এনেকুৱা টাইপকে মানে মোৰ ফাৰ্ষ্ট একদম শিৱৰাত্ৰিত মানে লগৰ লগত যেনেকুৱা টাইপ এই জ্যোতিষমান এই প্ৰজ্ঞা জানেই মোৰ ভিডিঅ'ত দেখি থাকে ইহঁতক দিওঁ কেতিয়াবা কেতিয়াবা ইহঁতেও মানে মোৰ ফ্ৰেণ্ডকেইটা যিখিনি আছে গাই চবেই কিন্তু মোক বহুত ছাপৰ্ট কৰে চবেই মানে কৰে আৰু ভালেখিনি ছাপৰ্ট কৰে যদি মোক ক'ৰবাত যাব লগা হয় যদি লগ ধৰোঁ একবাৰতে ক'ব যে যাম বা হ'ব দে এনেকুৱা টাইপকে মানে ফুল ছাপৰ্ট আছে চবৰে সেইটো কথা মোৰ লগৰ ভাল লাগে আৰু ওৱান কি হ'ল এই এক্সামটো শেষ হ'লে মানে ঘৰত খানা দিম বুলি ভাবিছোঁ চবকে কেক চেক আনিম কেক চেক কাটিম তাৰপিছত চব লগকেইটাক মাতিম আৰু সেইদিনাটো ব্লগ এক্সট্ৰাকৈ পাব এতিয়া এক্সামত এক্সাম থকাৰ কাৰণে মানে কাকো এনেকুৱা টাইপ পাৰ্টি চাৰ্টি দিয়া নাই ঘৰতে হ'ব খানা ব্লগ সেইদিনা পাব এতিয়া তাৰপিছত এনেকুৱা টাইপকৈ ভিডিঅ' কৰি কৰি আৰু এনেকুৱা টাইপকৈ মানে ভিডিঅ'টো বনালোঁ এইটো ভিডিঅ' ফাৰ্ষ্ট ভিডিঅ' আছিল মোৰ তাৰপিছত শিৱৰাত্ৰি তাৰপিছত ৰঙিয়াৰ পৰা মানে তৰণি এনেকুৱা টাইপকৈ গৈছিলোঁ আৰু এইটোত এইদিনাটো মানে গাইজ 5 ঘণ্টা 6 ঘণ্টামান মানে পানীতে গা ধুই আছিলোঁ ইয়াতে মানে নদীত আৰু তাৰপৰা মানে এনজয় কৰিলোঁ এইদিনা ভাল লাগিল তাৰপিছত এনেকুৱা টাইপ গোৱালপাৰা গ'লোঁ তাৰপিছত গোৱালপাৰা এনেকুৱা টাইপকৈ এইবিলাক বনালোঁ এইটো ভিডিঅ'টো মোৰ ফাৰ্ষ্ট টাইম আছিল যে 1.7K ছাবস্ক্ৰাইবাৰ মোৰ নিজা ভিডিঅ'ত মই নিজে দেখিছোঁ তেনেকুৱা টাইপকৈ তাৰ ওপৰতো এনেকুৱা টাইপকৈ ভিডিঅ' বনাই গ'লোঁ এইবিলাক বাৰ্থডে'ৰ হওক কিবা হওক আনবক্সিঙৰ হওক এইবিলাকতো মানে গাইজ মই যেতিয়া চাইক্লিং কৰিছিলোঁ তেতিয়া মানে ৰাইডত যাওঁতে মানে ৰাবাৰ গাৰ্ডেনত তেতিয়া কৰা এইবোৰ এতিয়া মই যেতিয়া ফাৰ্ষ্ট ছাবস্ক্ৰাইবাৰ্ছ লগ পাইছিলোঁ তেতিয়া আপোনালোকক মানে ভিডিঅ'টো দেখাই আছোঁ অলপ আৰু গাইজ মই মানে মাজতে ভিডিঅ' দিয়াও বন্ধ কৰি দিছিলোঁ কমচে কম 4-5 মাহমান মানে মই 4-5 মাহ হয় বেছি চাগে মই 6-7 মাহমান মানে ভিডিঅ'ই দিয়া নাই কিবা এটা কাৰণ আছিল গাইজ সেই কাৰণটো মই এতিয়া ক'ব নোৱাৰোঁ মানে ক'লে বেয়া হয় এইকাৰণে গাইজ এইটো ভিডিঅ' যে আছে এইটো ভিডিঅ' মই লাষ্ট বনাইছিলোঁ এই গুলফাম ছাৰৰ লগত আমাৰ তাৰপিছত ডাইৰেক্ট ভিডিঅ'টো যাই যায় এইটো মানে মোৰ গাইজ ফাৰ্ষ্ট মানে মটো ভ্লগ এইটো এই ভিডিঅ'টো সিদিনাৰ পৰাই মানে মোৰ আজিৰ পৰাই এই 9 মাহ আগত এই 9 মাহ আগত তেতিয়া মোৰ আছিল 300 কিবা ছাবস্ক্ৰাইবাৰ্ছ এই 9 মাহৰ পিছৰ পৰা মোৰ এতিয়া হৈছে 1.6K তো এনেকুৱা টাইপকৈ মানে ভিডিঅ'বোৰ কৰিলোঁ তাৰপিছত মাজতেতো দিয়া বন্ধ কৰি দিলোঁ বহুতে সুধি আছিল কিয় দিয়া নাই কিয় দিয়া নাই কিন্তু এইটো গাইজ আকলা আকলা লগ পালি কম দেই এনেকৈ ক'বা নোৱাৰি গাইজ সেইটোৱেই মেইন কথা গাইজ যোনখিনি মানে মোৰ ফ্ৰেণ্ড আছে সেই ফ্ৰেণ্ডকেইটাই কিন্তু মোক বহুত ছাপৰ্ট কৰিছে বা ভাল লাগে আৰু চব কথাতে মোক ছাপৰ্ট কৰে আৰু ঘৰৰ ফালৰ পৰা ফুল ছাপৰ্ট আছে এক্সাম আছে মই এক্সাম চলি আছে কিন্তু মই ভিডিঅ' কৰি আছোঁ মই হাতে একো কোৱা নাই গাইজ নকয়ো জানেই যে মই এইবিলাক কৰি ভাল পাওঁ কৰিম আৰু পঢ়াটো মই নিজে চাই ল'ম এক্সামৰ আগত মই নিজে ভালকৈ পঢ়ি কিনে চাই ল'ম চব এতিয়া মই ফাৰ্ষ্ট ছাবস্ক্ৰাইবাৰ্ছ লগ পোৱাখিনি দেখাব লওক তেনেকুৱাই গাইজ এতিয়া এটা ধুনীয়াকে একদম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চিনেমেটিক শ্বট এটা ধুনীয়াকে চাই লওক এইটো এটা ভাই আছে নীলোৎপল মণ্ডল বুলি সি কমেণ্ট দিলে এইটো ভিডিঅ' তাৰে পিছত সি কৈছিল যে দাদা প্লিজ আপুনি মোৰ ইউটিউব চেনেলৰ কথা আপোনাৰ ছাবস্ক্ৰাইবাৰক কৈ দিব প্লিজ চ' গাইজ ইমানো ডাঙৰ মানে মই ইউটিউবাৰ হোৱা নাই 1K হৈছে মানে চবেই গাইজ এই নীলোৎপল মণ্ডল ভায়ক মানে তাৰ চেনেল এটা আছে মিউজিকৰ কিবা হ'ল আপোনালোকে যাই কিনে চাই ল'ব আৰু এতিয়া বেলেগ কমেণ্ট পঢ়িব লওক এনেকুৱা টাইপকৈ গাইজ কমেণ্ট আহি থাকে এনেকুৱা টাইপকৈ মানে বহুতে চবেই মানে ভাল ভাল কমেণ্ট কৰে গাইজ মোৰ ইয়াতে চিনি পোৱাও আছে অচিনাকিও আছে মানে মানে মজা লাগে গাইজ চাই কিনে
টিমওয়ার্ক নহয় লিডারশিপ এইবিলাক মানে ফানি ফানি কমেন্টস একদম মানে ভাল লাগে এনেকুৱা টাইপকে যাতে মোক আগলৈকে সাপোর্ট কৰি যায় গাইজ ভাল লাগিব একদম সো গাইজ এইটো ব্লগৰ মাজতে মানে এটা এনাউন্সমেণ্ট কৰি দিওঁ ধুনীয়াকৈ এক্সাম শেষ হ'লে মানে স্কুটি হওক বা বাইক হওক কিবা অতে হওক বাইকততো বহুত গ'লোঁ গাইজ এইবাৰ ভাবছোঁ কি মোৰ বাসন্তীখানে লৈ যাম স্কুটিখন ক'ৰবাত অলপ দূৰ জেগাত ক'ত যাওঁ আপোনালোকে কমেণ্ট কৰক মই এটা জেগা ভাবি থৈ দিছোঁ গাইজ অলপ আগতে মানে কেইদিনমান আগতে যেতিয়া যাই আহিলোঁ শ্বিলং এইবাৰ শ্বিলং গাইজ নিজে যাম বুলি ভাবিছোঁ নিজে মানে লগৰ লগত যাম স্কুটিখন নিম বুলি ভাবিছোঁ কমেণ্ট কৰি কৰি কওক ক'ত ক'ত যাব লাগে তাৰপিছত আৰু ভূটানো ভবা আছে আৰু মানে ধামাকে ধামাকে ৰাইড হ'ব ট্ৰিপ হ'ব আপোনালোকক চব দেখাই থাকিম চ' মানে কমেণ্ট কৰি কৰি জনাওক আৰু ক'ত যাব লাগে কি কৰিব লাগে আপোনালোকে কি ভিডিঅ' লাগে কৈ থাকক মই সেই ভিডিঅ' আপোনালোকৰ মতেই মই বনাই থাকিম গাইজ চ' গাইজ সেই ভিডিঅ'টো বেছি লম্বা নকৰোঁ একদম থেংক ইউ 1K ছাবস্ক্ৰাইবাৰ কৰি দিয়াৰ কাৰণে আশা কৰোঁ আগতে পিছলৈও মানে এনেকুৱা টাইপ ছাবস্ক্ৰাইবাৰ যাতে মই পাই থাকোঁ ভাল ভাল মানে একেবাৰে আৰু মোৰ যাতে লাইক চব আৰু মানে চব বেছি হৈ যায় যাতে আপোনালোকে মোক পূৰা একদম ফাৰ্ষ্টৰ পৰা যাতে ছাপৰ্ট কৰি আহিছে একদম লাষ্টলৈকে আৰু ছাপৰ্ট কৰি যাওক যেতিয়ালৈকে বনাব পাৰোঁ বনাই থাকিম গাইজ ছাবস্ক্ৰাইবাৰ কথা নহয় মই বনাই ভাল পাওঁ বনাই থাকিম আৰু কৈ দিলোঁ ক'ত ক'ত যাব লাগে আপোনালোকে একদম কমেণ্ট কৰি জনাওক যে এইটো জেগাত যাব লাগে যদি যাব পাৰোঁ তেতিয়াহ'লে যাম যদি যাব নোৱাৰোঁ বেলেগ জেগা জেগাত হ'লেও যাম মইতো কৈ দিলোঁ যে শ্বিলং যাম নিজে এটা ৰাইডাৰ যি নহওক কি লৈ যাওক কি লৈ নাযাওক এইটো পিছৰ কথা শ্বিলং যাম তাৰপিছত ভূটান যাম আৰু গুৱাহাটীটো যাই থাকিম আৰু এনেকুৱা টাইপ কি ক'ৰবাত ক'ৰবাত ফুৰিব যাম আপোনালোকক চব একদম দেখাই থাকিম ব্লগ আৰু মাৰ্চৰ 7 তাৰিখে এক্সাম শেষ হ'ব মাৰ্চৰ 7 তাৰিখৰ পৰা ব্লগ পোৱা আপোনালোকে আৰম্ভ যদি পাৰোঁ ডেইলি ব্লগ মই বনাম এটা আজিৰ পৰা 2 মাহমান আগতে চৰ্চ দিছিলোঁ যে মই ডেইলি ব্লগ কৰাৰ চেষ্টা কৰিম কিন্তু মানে এক্সামৰ কাৰণে হওক মানে সেইটো দিব নোৱাৰিলোঁ একদম বেয়া নাপাব গাইজ 8 তাৰিখৰ পৰাই ডেইলি ব্লগ মানে যি কৰে তোমালোকক চব দেখাই থাকিম সেইকাৰণে গাইজ এই ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কৰি দিয়ক আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নতুনকৈ চাই আছা ছাবস্ক্ৰাইব কৰি দিয়া কাৰণ মাৰ্চৰ 8 তাৰিখৰ পৰা ধামাকে এটা ৰাইড হ'ব ট্ৰিপ হ'ব য'ত যি কৰে আপোনালোকে চব পাই থাকিব সেইকাৰণে ছাবস্ক্ৰাইব কৰিছোঁ এতিয়া আৰু থেংক ইউ চ' মাছ গাইজ 1K ছাবস্ক্ৰাইবাৰ মোক ইমানখিনি মৰম দিয়াৰ কাৰণে আৰু আশা কৰোঁ পিছলৈ যাতে দি থাকে বাই বাই অসমীয়া আমি সৌজয় অসমীয়া।